অসমৰ ক্ৰীড়া জগতৰ বাবে আন এক সুখবৰ। ৰিয়ান পৰাগৰ সফলতাৰ মাজতে আৰু এটা ভাল খবৰ। জিম্বাবৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ানৰ উপৰি আছে আৰু এগৰাকী অসমীয়া। ৰিয়ান পৰাগ থকা শুভমান গিল নেতৃত্বাধীন ভাৰতীয় জাতীয় দলত ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব লাভ কৰিছে অসমৰ ক্ৰিকেটাৰ শুভদীপ ঘোষ। অসমৰ গৌৰৱ ক্ৰিকেট প্ৰশিক্ষক শুভদীপ ঘোষে অসমৰ হৈ খেলিছিল 17খন ৰঞ্জী ট্ৰফী মেচ। সম্প্ৰতি দিল্লী কেপিটেলছৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত থকা শুভদীপ ঘোষে ভাৰতীয় মহিলা ক্ৰিকেট দলৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বটো আছিল। সতীৰ্থ খেলুৱৈ শুভদীপ ঘোষক ভাৰতীয় ছিনিয়ৰ দলৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব লাভ কৰাৰ বাবে অভিনন্দন জনাইছে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ ৰাজেশ বৰাই। শুভদীপ ঘোষ আমাৰ এন এফ এলৰ প্লেয়াৰ আছিলে, তেওঁ এন এফ এলত চাকৰি কৰে। যিহেতু জিম্বাবৱেলৈ ভাৰতীয় দলটো গৈ আছে, আমাৰ ৰিয়ান পৰাগৰ লগতেই শুভদীপ ঘোষো গৈ আছে। শুভদীপ ঘোষ এজ এ ফিল্ডিং কোচ হিচাপে গৈ আছে জিম্বাবৱেলৈ। শুভদীপ ঘোষ তাৰ আগতে ভাৰতীয় মহিলা দলৰ প্ৰশিক্ষক আছিলে আৰু তেওঁ এছিয়ান গেমছ ৱৰ্ল্ড কাপত মহিলা দলৰ লগত আছিলে আৰু এইবাৰ প্ৰথমবাৰ তেওঁ পুৰুষ দলত স্থান পাইছে এজ এ ফিল্ডিং কোচ। তেওঁ আমাৰ এন এফ এলৰে হয় আৰু তেওঁক শুভেচ্ছা জনালোঁ। 1968 চনৰ 13 নৱেম্বৰত ডিগবৈত জন্ম লাভ কৰিছিল শুভদীপ ঘোষে। ডিগবৈত শুভদীপক সকলোৱে জয় নামেৰে মাতে। শুভদীপ ঘোষৰ সৈতে ডিগবৈত সৰুৰে পৰা একেলগে খেলা সতীৰ্থ সমনীয়াসকলে এই বৃহৎ সফলতাক লৈ উৎফুল্লিত হৈ পৰিছে। যে প্ৰথমবাৰৰ কাৰণে মানে আমাৰ জয় বুলিয়ে কওঁ আমি মৰমতে, জয়ৰ এইখিনি সাক্ষাৎকাৰ আপোনালোকে ল'ব বিচাৰিছে আৰু মোক খুবেই ভাল লাগিছে। একেলগে খেলা সৰুৰে পৰা, একেলগে প্ৰশিক্ষণ লোৱা বিভিন্ন এন এছ কোচৰ পৰা খুবেই ভাল লাগিছে। আৰু একালৰ সেই লগৰ খেলুৱৈসকলে শুভদীপৰ সৈতে খেলি পোৱা সেই ট্ৰফিসমূহ আজিও সংৰক্ষণ কৰি ৰাখিছে। আমি যিবোৰ ভাল ভাল ট্ৰফি আমি জিকিছিলোঁ মোৰ ঘৰতে আছে অলৰেডি, ছেফটি কৰি আমি থৈছোঁ কাৰণ সেইবোৰ এতিয়া মানে পাবলৈ নহয় এইবোৰ, হয়নে নাই? তো তাকে আমি ধুনীয়াকৈ আমাৰ আমি যত্ন কৰি থৈ দিছোঁ যাতে আমি আগৰ দিনবোৰ সোঁৱৰিব পাৰোঁ। উল্লেখযোগ্য যে শুভদীপ ঘোষ এন এফ ৰেলৱেৰ এগৰাকী চাকৰিয়াল। শুভদীপ ঘোষ আৰু ৰিয়ান পৰাগে টীমৰ সৈতে 2 জুলাইত মুম্বাইৰ পৰা হাৰাৰে অভিমুখে ৰাওনা হ'ব। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ সহযোগত বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।